বৰ ধুনীয়া। তামিয়া কি বস্তু নাজানো আৰু, চাবলৈ আহিছোঁ আৰু, গৈ আছোঁ। দুনিয়াৰ মানুহে ফটো উঠিব ধৰিছে। মধ্যপ্ৰদেশ আহিছোঁ এমপি, এমপিত আপোনালোকৰ হিল ষ্টেচনত আছোঁ। আজি দেখাম আপোনালোকক, বোলক। নৰ্থ ইষ্টেই অকল হিলছৰ জেগা নহয়, আমি মধ্যপ্ৰদেশত। আচলতে মধ্যপ্ৰদেশ মানে হ'ল চেণ্টাৰ, ভাৰতবৰ্ষৰ চেণ্টাৰ পইণ্ট। ছ' সেইকাৰণে মধ্যপ্ৰদেশ বুলি কোৱা হয়। বোলক আজি চাওঁ, দেখিছেনে হিলছ, হাৰিয়ালি চাৰিওফালে ইমান ধুনীয়া। মোৰ ফ্ৰেণ্ড শুক্লাজী মোক আজি লৈ গৈ আছে তেওঁলোকৰ ওচৰত। আহিছোঁ চিনৱাৰা বুলি এখন ডিষ্ট্ৰিক্ট আছে মধ্যপ্ৰদেশৰ, সেই ডিষ্ট্ৰিক্টত মই আহিছোঁ। মোৰ যেন ভাৱ হৈছে দাৰ্জিলিঙত উঠি আছোঁ ওপৰত। কি সুন্দৰ পৰিৱেশ, বাহ। দাৰ্জিলিং ছিকিমত গ'লে যেনেকুৱা সৰু সৰু ৰ'দ, একদম ছেইম আৰু তেনেকুৱা। চাওক, উপভোগ কৰক চিনাৰিও। ক্লাছিক চবে দাদা দাদা বুলি মাতে ইয়াৰ মানুহবিলাকে। জি বোলক, গাড়ীৰ পৰা অকণ বাহিৰত যাওঁ। এইটো এটা হনুমান মন্দিৰ আছে ইয়াতে, আমাৰ এই হনুমান মন্দিৰ সমিতি। খুব ধুনীয়া লাগিছে দেই ইয়াতে আহি। মই বহু দিনৰ মূৰত আজি ছিকিমত ঘূৰি ফুৰাৰ এটা অনুভৱ ফিল কৰিছোঁ। বাহ, ইমান ধুনীয়া পাহাৰ মধ্যপ্ৰদেশ, মধ্যপ্ৰদেশতো। চাওক মোৰ বেক চাইডে কিমান ধুনীয়া পাহাৰ। আহিব আপোনালোকে, যেতিয়াই আহে মোক যোগাযোগ কৰিব, মই আপোনালোকৰ লগত আহিম। বৰ ধুনীয়া ঠাই দেই, বহুত ভাল লাগিছে। কেইদিন বহুত কামত ব্যস্ত আছিলোঁ, আজি অলপ কাম খতম কৰিলোঁ, কৰি পেলাই ৰিলাক্সেশ্যন ফিল কৰিছোঁ, অলপ ফুৰিবলৈ আহিছোঁ, ভাল লাগিছে। ইয়াৰ পৰা তললৈ গোটেই আচ্ছা আচ্ছা এইফালেৰে ইডাৰ চে দিশাকৈ আহোঁগৈ, বলক চাই আহোঁগৈ। ইয়াৰ পৰা আমি অলপ ওপৰলৈ, যদি এই ইয়াত শুক্লা যি গৈ আছে, অলপ ওপৰলৈ যাওঁ, গোটেই চেহেৰখন মানে চিটিখন দেখা পাম। জি ইয়ে পুৰা আপোনালোকৰ কা চেহেৰে না, ইয়ে আপকা জুন্নাৰ দেও। আচ্ছা আচ্ছা, বাহ। ও ধোঁৱা কিছ চিজ কা নিকাল ৰেজ কি বিল্ডিং হে। হা। আচ্ছা আচ্ছা, মোৰ কেমেৰাটো বৰ ঠিক নহয়তো আপোনালোকক, সেইকাৰণে বৰ বেছি ভাল হেৰি দেখুৱাব নোৱাৰিলোঁ। এইয়া চাওক তললৈ ৰাস্তা, নিশ্চয় দেখিছে আপোনালোকে, উপভোগে কৰক। মই বেছি কথা আৰু কি ক'ম, যিখন চিটি চাগে গম পাইছে। ইয়াতে থাকিলে আপোনাৰ অনুভৱ নহয় যে কোনোবা পাহাৰীয়া ষ্টেচনত নাই আপুনি। বলক আৰু ওপৰলৈ যাম, ইয়াতকৈ ওপৰলৈ যাম, নাজাৰা উপভোগ কৰি থাকক। আপোনালোকে যে দাৰ্জিলিং ছিকিম এইবিলাক গৈয়ে থাকে, এবাৰ ইয়াতো আহকচোন মধ্যপ্ৰদেশত, চাওক ইয়াৰ হিল ষ্টেচন কেনেকুৱা, ইয়াৰ টুৰিজিম ছেক্টৰ কেনেকুৱা ডেভেলপ, দেখিয়ে বঢ়িয়া আছে নাজাৰা। মই আচৰিত হৈছোঁ, মই ভবাই নাছিলোঁ কি ইয়াতো এনেকুৱা আমাৰ দাৰ্জিলিং ছিকিমৰ নিচিনা হিলছ আছে। হিলছ থকা বুলি জানো, কিন্তু এনেকুৱা বুলি জনা নাছিলোঁ একদম। মানে আপুনি ভাবিবই নোৱাৰিব যে আপুনি ছিকিম বা দাৰ্জিলিঙত এৰি বেলেগ এখন ষ্টেটত আছে, মানে ৱেষ্টৰ চাউথৰ ফালৰ ষ্টেট এখনত আছে। ধুনীয়া খেতি কৰে দেই মানুহে ইয়াতে, এইটো আৰু কি ধুনীয়া ঘৰ। হেল্ল' এইফালে এটা ৰাস্তা কাটি গ'লগৈ, আগে দিল জি জগে পেলে নাকি দিয়ে আপলোক বোলা থা জায়গা পৌঁছ গে হ্যাঁ নিচে যাকে দেখতে হ্যাঁ দুনিয়ার দোকান ভর্তি হয়েছে লোকাল। আচ্ছা ইয়ে মুমফলি ও জি জি আরে আরে বলক বলক ভিতরলে যাও, জায়গাটো আহি পাইছো এতিয়া, কি জায়গা চাও। রেস্ট হাউস তামিয়া, রেস্ট হাউস চলিয়ে স্বাগতম। বৰ ধুনীয়া তামিয়া, কি বস্তু নাজানো আৰু, চাবলৈ আহিছোঁ আৰু, গৈ আছোঁ। দুনিয়াৰ মানুহে ফটো উঠিব ধৰিছে, বা বহুত টুৰিষ্ট আহে দেখোন ইয়াতে। হেই হুম
বাহ, টুরিস্টে ভর্তি হয়ে আছে শুনিয়াতে, বড় ধুনিয়া ভিউ জি। ফগ ফগ সে বাড়ে। আচ্ছা, ইয়ার পরে সাবলে আহে মানুষ। বাহ, সব দেখিছে কি হয়ে আছে, বহুত ফগি হয়, ফগ একদম। বিরাট ঠান্ডা হাওয়া চলি আছে দে ইয়ার, ধুনিয়া জায়গা দে, ধুনিয়া ঠাই দে, বড় ধুনিয়া ঠাই, ভাল লাগিছে আজি। यहाँ से 2 किलोमीटर नीचे वाटरफॉल, किधर से जाते? नमस्कार सर, 8 रुपए। अरे क्या पंडित जी, नमस्कार। अरे क्या जलवा है पंडित जी? इंस्पेक्टर साहब, अब वक्त आ गया है। जी जी जी, सनसेट हम लोगों के वहाँ सनराइज देखने को मिलता है, और आप लोगों के यहाँ सनसेट। সানসেট চাও, আমার তাতে তো আমি সানরাইজ চাবলে পাও, ইস্টত ইয়াতে সানরাইজ সানসেট চাও, কি সুন্দর নজারা, বড় ধুনিয়া লাগিছে দে। ঠান্ডা কিন্তু একদম ফগি ফগি, মই ভবাই নাছিলো ইমান যে ঠান্ডা হব ইয়াতে, ইমান ধুনিয়া ন্যাচারেল বিউটি। ইয়াৰ পৰা 200 কিলোমিটাৰ তললে গেলে, 200 মিটাৰ তললে গেলে ৱাটাৰফল দেখিবলৈ পোৱা যায়। নেটৱৰ্ক গড়বড় হে হালকা। আর আচ্ছা আচ্ছা, টুরিস্ট আহি থাকে বহুত ইয়াতে টাইম পাস কৰিবলে। আচ্ছা আচ্ছা, ললো আজি রুমলে, এতিয়া কাইলে আমি আৰু অলপ আউটিংত যাম, মোৰ লগত জইন কৰিব আৰু 4 জন ফ্ৰেণ্ড আহি আছে নাগপুৰৰ পৰা মধ্যপ্ৰদেশলৈ। সো আমি একেলগে লগ হৈ পেলাই আউটিংত যাম, এতিয়া বলক একা পাকা কফি খাই লওঁ সবে। অকণমান ইনফৰ্মেশ্যন জানি লওকচোন, ইয়াতে দিছে ডিষ্টেঞ্চ অফ টুৰিষ্ট প্লেচ ফ্ৰম তামিয়া, এইটো টুৰিষ্ট প্লেচ আছে ইয়াতে দিয়া আছে, যদি আপোনালোকে ধৰিব পাৰিছে। এইফালেৰে কয় আপোনালোকে তামিয়া পাব, দে বলক, মোৰ ফ্ৰেণ্ডজনে মোক মাতি আছে, কফি খাওঁগৈ, চলিয়ে চুপলা জি কফি পিতে।